সাবস্ক্ৰাইব কৰক আসাম ক্ৰাফ্ট কালচাৰ আৰু শেহতীয়া ভিডিঅ'বোৰ চাবলৈ টিলিঙাটো বজাওক। বন্ধুসকল, আপোনালোকে চাই আছে আসাম ক্ৰাফ্ট কালচাৰ। আজি আমি আপোনালোকক শিকাম পেলনীয়া বাঁহেৰে কেনেকৈ সুন্দৰ ফুলৰ থোপা বনাব পাৰি। ইয়াৰ বাবে আপোনালোকক লাগিব বাঁহ আৰু আঠা। আহক আৰম্ভ কৰোঁ। যদি আপুনি বনাব বিচাৰিছে অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈ চাব। এতিয়া প্ৰস্তুত হ'ল সুন্দৰ ফুলৰ থোপা। যদি ভাল লাগিল আমাৰ ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক আৰু চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।